বন্ধুসকল, আজি মই বনাব লৈছোঁ ৰঙালাও ঠাৰিৰ লগত, তাৰমানে ৰঙালাও গছৰ ঠাৰিৰ লগত মাংস। আহকচোন কেনেকৈ বনাই চাওঁ। মোৰ কেৰাহীত তেল গৰম হৈ আছে, মই কেৰাহী পাতি ল'লোঁ আৰু এইখিনি গুচাই ধুনীয়াকৈ ওপৰৰ চালটো আপোনাৰ ধুই ল'লোঁ মই। এতিয়া আহক, প্ৰথমে মই পিঁয়াজ নহৰু আৰু আদা দিম। এইবোৰ মই খুনিহে লৈছোঁ, পিচি লোৱা নাই। আৰু লগতে দিম জলকীয়া, কেঁচা জলকীয়া। আৰু এতিয়া এইখিনি অকণমান ভাজি ল'ম। এতিয়া মোৰ পিঁয়াজখিনি ৰং চেঞ্জ হৈছে, এতিয়া মই তেজপাত এটা দি দিছোঁ আৰু অকণ ভালকৈ ভাজি ল'ম মই। আজি তেল অকণ মই বেছি দিছোঁ কাৰণ মাংসত তেল কম হ'লেও বেয়া লাগে, আৰু বইল বনালে বেলেগ কথা। ইয়াত তাৰমানে ফ্ৰাই কমি যায়, সেইকাৰণে তেল অকণ বেছিকৈ লাগিব, সেইকাৰণে মই বেছিকৈ দিছোঁ। আৰু এতিয়া দি দিম মই আলু। আপোনালোকে আলু দিবও পাৰে নিদিবও পাৰে, মই আলু দি দিছোঁ। আলুখিনি অকণমান মই ভাজি ল'ম আৰু ইয়াত দি দিম এতিয়া মই মাংস। চিকেন হয়, ব্ৰইলাৰ চিকেন। এনেকৈ মই ভালকৈ লৰাই ল'ম, আমি নহ'লে ফুটিবলৈ আৰম্ভ কৰিব। আৰু এতিয়া দিম মই নিমখ হালধি। এতিয়া দিম মই আঞ্জাখনতে নিমখ। হালধি, জিৰা গুড়ি এক চামুচ, সৰু চামুচে, আৰু ধনিয়া চামুচ। ধনিয়া দিছোঁ এক চামুচ। মই জিৰা এক চামুচ দিয়াৰ কাৰণে ধনিয়া মই ডেৰ চামুচ কৰি দিছোঁ। আৰু লগতে মই দিছোঁ জালুক চাৰি ভাগৰ এক অংশ আৰু জলকীয়া গুড়ি কালাৰৰ কাৰণে অকল অকণমান, লং ইলাচি, ডালচেনি। আপোনাৰ চাৰিভাগৰ অবিভাগৰ আধা এক চামুচ নাই দিয়া, মই সৰু চামুচ আধা চামুচ দিছোঁ আৰু এতিয়া মই ভালকৈ ভৰাই ল'ম। তাৰপিছত মাংসখিনি কালাৰ চেঞ্জ হৈ গ'ল আৰু আলু সিজিছেই। এয়া চব আৰু এতিয়া দি দিম মই ৰঙালাও ঠাৰিকেইটা। আৰু এতিয়া ধুনীয়াকৈ মই লৰাই দিম। এতিয়া মোৰ লৰাই হৈ গ'ল। এতিয়া মই অকণমান জুইটো কমাই 5 মিনিটমানৰ কাৰণে ঢাকি দিম। এতিয়া মই এইখিনি আকৌ এবাৰ লৰাই দিম।
ফ্লেমটো বহাই দিম। আৰু এতিয়া আকৌ 5 মিনিটমানৰ কাৰণে মঠি দিব লাগিব। এতিয়া মই এইখিনি আকৌ এবাৰ লৰাই ল'ম। প্ৰায় হৈছে। এতিয়া মই দিম ইয়াত এগিলাচমান পানী। আৰু এতিয়া পানী মই বেছি দিয়া নাই, এগিলাচ মানে দিছোঁ। আৰু এতিয়া পানীখিনি অলপ শুকুৱাই মানে মই এইখিনি সিজিবলৈ দিম। এয়া ৰঙালাও ঠাৰি দিয়া মাংস মোৰ সিজি গ'ল। আপোনালোকে আলু দিবও পাৰে নিদিবও পাৰে। এতিয়া মই গেছটো অফ কৰি দিম। বন্ধুসকল, এয়া হৈ গ'ল মোৰ ৰঙালাও ঠাৰিৰ লগত বনোৱা মাংস ৰেচিপি। আপোনালোকেও এনেকৈ বনাই চাব, খাই চাব, আৰু যদি খাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।